এসব বেঁকী নদীর দৃশ্য, একদম চারিওফালে একদম পানীয়েই পানি, ইটো নালেরে সিটো নালেরে একদম পানি আহি আছে। বরখুণ মানে ইমান বরখুণ হয়েছে যে পানিখিনি দুটা ঘণ্টার মাজতে একদম পরিপূর্ণ হয়ে গেল। ইমান ভাবাই নাছিল আমি যে ইমান পানি হব, কিন্তু পরিপূর্ণ পানি আহিল। এতিয়া ভাবি আছো আরো 2-3 ঘণ্টার মাজতে তারমানে এইফালে দিয়ে অহা আরো সম্ভব নহব, এইফালে একদম ভরি পড়িব, ইমান স্পীডত পানিবিলাক আহি আছে। ৰাতিপুৱা মোৰ সঙ্গীবৃন্দ আহিছিল, মোক কৈছে তেওঁলোকে বোলে যেতিয়া আহিছিল তেতিয়া পানীই নাছিল, একদম অলপ অলপ পানী আহি আছে। এই ভাবিছে অলপ বৰষুণ হৈছে গতিকে অলপ বাঢ়িছে হ'ব পাৰে, কিন্তু ইমান যে বাঢ়িব এইখিনি ভবাই নাছিল। মই আহিলোঁ, মোৰ লগতে আৰু এজন মোৰ খুৰা আহিছে, দুজনে আহিছোঁ ফুৰিবৰ কাৰণে। এতিয়া চালোঁ যে একদম পূৰা মানুহে মাছ মাৰি আছে, একদম পানীয়ে পানী, মই ভবাই নাই যে ইমান পানী হ'ব। এতিয়া আহি চালোঁ যে একদম পূৰা পানী আছে, একদম কালি একদম বালিময় আছিলে, অকণো তাৰমানে পানী নাছিল, পূৰা বালি আছিল, খোজকাঢ়িব পৰা নগ'ল, একদম ধূলাৰ পৰিপূৰ্ণ আছিল। আজি বৰষুণৰ ফলত চাওক কি অৱস্থা হ'ল, 2-3 ঘণ্টাৰ মাজতে একদম নদীয়ে বেলেগ ৰূপ ধৰি ল'লে। এই আমি খোজকাঢ়োঁতে খোজকাঢ়োঁতে নদীৰ ফালে গৈ আছোঁ, আধাখিনি বাট আহিলোঁ, মেইন নদীৰ ফালে গৈ আছোঁ। এয়া চাওক একদম পূৰা পানী, পানী মানে একদম ইমান স্পীডত বাঢ়ি আছে। চাওক এই যিবিলাক গাঁত আছিল এই তাৰ সেইফালেদি সেইফালেদি আহি আছে, আহি আহি তাৰমানে গাঁতবিলাক পৰিপূৰ্ণ হৈ আছে। এই মাছৰীয়াসকলে মাছ মাৰি আছে আৰু কিছুমানে আকৌ ইফালৰ পৰা সিফালে গৈ আছে। চাওক একদম ইমান বালিময় ঠাইখিনি যে অলপতেই অলপ বৰষুণতে একদম নদী বনাই দিব ভবাই নাছিলোঁ। কালিও আহিছিলোঁ একদম বালি আছিল, আমি খোজকাঢ়ি পাৰ হৈছোঁ, ভবাই নাছিলোঁ যে ইয়াতে পানী আহিব, হঠাৎ আজি একদম পৰিপূৰ্ণ হৈ গ'ল। চাওক চাওক এই যে গাঁতবিলাক, একদম গাঁতত পানীবিলাক আহি আছে। এইটো গাঁত চাওক, এইটো গাঁতত একদম জোৱাৰ উঠি আছে, তাৰমানে তলৰ পৰা পানীবিলাক উঠি আছে। এই ইয়াতে লক্ষ্য কৰক আপোনালোকে, চাওক কিমান স্পীডত পানীবিলাক নামি আছে, একদম গাঁতবিলাক ভৰি আছে, পূৰা স্পীডত আহি আছে। চাওক চাওক ইমান ধাৰাষাৰে আহি আছে, একদম যেন বহুত দিনৰ পৰা ধাৰ বহি আছিল এনেকুৱা লাগি আছে। চাওক ধাৰৰ স্পীড চাই চাব কিমান স্পীডত পানীবিলাক আহি আছে আৰু গাঁতত যাই আছে। চাওক একদম চাৰিওফালৰ পৰাই আহি আছে গাঁতটোৰ ফালে, একদম যিফালৰ পৰা পাৰে মানে পানীয়ে সোনকালে আহি আছে, আহি গাঁতখিনি পৰিপূৰ্ণ হৈ আছে। চাওক এই গাঁতখিনি পৰিপূৰ্ণ হোৱাৰ পিছতে আকৌ বেলেগ ঠাই ল'ব, এই যে সেইফালে যে গাঁত আছে এইবিলাক পৰিপূৰ্ণ হ'ব। নদীৰ কামেই এনেকুৱা, তাৰমানে যিটো বাট পায় সেইখিনি তাৰমানে পৰিপূৰ্ণ কৰিহে আহে। এয়া চাওক কি দৃশ্য হৈছে, এইখন আমাৰ গলিয়া, শ্ৰীৰামপুৰ, কাছুকাটি এইবিলাক গাঁও হয়। এইবিলাক গাঁৱৰ মাটিবিলাক একদম বেঁকী নদীয়ে পৰিপূৰ্ণ কৰি আছে, একদম পানীয়ে একদম মাটিখিনি একদম দখল কৰি লৈ ল'ব। ইয়াৰ পিছত আৰু কোনেও কোনো শস্য খেতি কৰিব নোৱাৰে, ইমান দিন তথাপি গৰু ছাগলী এইবিলাক চৰাব পাৰিছিল, এতিয়া আৰু সেইখিনিও নোৱাৰে। আজি বা কালিৰ ভিতৰতে একদম পূৰা নদী হৈ যাব। বলক আমি যাই আছোঁ একদম মেইন নদীলৈ যাই আছোঁ, আধাখিনি পাত আহিলেই প্ৰায় যাই আছে। এই এইফালে যে অলপ অলপ চাই আছে, এই সেইফালে আছে তাৰমানে বেঁকী নদীখন। এয়া চাওক এই ধাৰবিলাক বৈ গৈ আছে, একদম পূৰা স্পীডত যাই আছে, এনেকৈ যাই যাই একদম সেইফালেদি একদম পাৰ হ'ব, একদম কাছুঘাটিলৈকে যাব। কাছুঘাটিৰ পৰা জনীয়া হৈ একদম বাঘবৰত পৰিব, বাঘবৰ পাৰ হৈ একদম ব্ৰহ্মপুত্ৰত যাব। চাওক বেঁকী নদীখন চাওক, যদিও মানুহে কয় সৰু নদী, কিন্তু এইটো সৰু নদী নহয়। যেতিয়া বাৰিষা আহে তেতিয়া একদম বিশাল ৰূপ লয়, আৰু যেতিয়া বাৰিষা গুচি যায় তেতিয়া একদম সৰু থাকে। এই যে চাইছে আপোনালোকে যিমানখিনি ঠাই আছে এইখিনিলৈকেই থাকে, কিন্তু বাৰিষা আহিলে একদম এই বিশাল অঞ্চল চাইছে যে যিমানখিনি মাটি আছে একো নাথাকিব, সকলো পানীৰ গ্ৰাসত গুচি যাব, একদম গোটেইখিনি বেঁকী নদী হৈ যাব। এয়া আমি নদীৰ পাৰে পাৰে গৈ আছোঁ। চাওক একদম পানীবিলাক একদম ধাৰাষাৰে আহি আছে, পূৰা স্পীডত আহি আছে, একদম ইমান স্পীড, বাপৰে বাপ, ভবাই নাছিলোঁ ইমান স্পীডত পানী আহিব।
আজি তো 9টা মানত আহিছিল ইয়াতে ইফালে তেতিয়া অলপ অলপ পানি আহি আছিল 9টা মানত যেতিয়া ধাৰাষাৰে বৰষুণ হৈছিল তেতিয়া কিছুমান আহিছিল আমাৰ বন্ধু বান্ধৱীসকলে তেওঁলোকে ক'লে যে ইমান নাছিল পানী একদম অলপ অলপ আহি আছিল আৰু পিছে এইখিনি সময়তে একদম ভৰি পৰিল চাওক একদম আমি কালি পাৰ হৈছোঁ আজি চাওক এই পাৰেই হ'ব নোৱাৰিম নেকি অ' এইফালে দেখোন একদম দুয়োটা একদম ৰাস্তা একদম পৰিপূৰ্ণ কৰি দিছে পানীয়ে এতিয়া সম্ভৱেই নহয় পাৰ হ'ম যে আৰু এইটো বালি মই বালি তলত কেৱল বালি আছোঁতো এই বালিত তাৰমানে আমি পাৰ হৈ যোৱাটো সম্ভৱ নহয় কাৰণ ভৰি দিয়াৰ লগে লগে একদম ভৰিখিনি তলপিনে যাব কেৱল ভৰি একদম ই হৈ যাব গতিকে চাওক ইমান পানী কিমান স্পীডত গৈ আছে একদম বালিবিলাক কাটি কাটি গৈ আছে সেইকাৰণে যে বগা বগা এটা চামনিৰ নিচিনা পৰিছে যে যেন চাউল ধুলে যেনেকুৱা হয় ঠিক তেনেকুৱা হৈ আছে ফেনাবিলাক আহি আছে এয়া চাওক একদম এই যে সেইফালে যে চাই আছে সেইফালৰ পৰা আহি আছে মানে এই স্পীডত আহি আছে মানে এই তাৰ পৰা আহি এইফালে এইফালে দি বহি বৈ গৈছে একদম পূৰা বৈ গৈছে আকৌ চাওক সেইফালৰ পৰা আকৌ এইফালে গৈছে আমি এইফালে আগুৱাই যাম অলপ আগুৱাই গ'লে দেখা পাব একদম আমি ভাবিছিলোঁ আপোনালোকক একদম মেইন নদীলৈ লৈ যাম কিন্তু যোৱাটো সম্ভৱ নহয় আমি অলপ আগতে শুনিছিলোঁ যে যাব পৰা যায় এতিয়া আমি আহি চালোঁ যে নাই সম্ভৱ নহয় চাওক কিমান স্পীডত আহি যে বুলি আছে পূৰা একদম স্পীডত আহি আছে চাওক চাওক কিমান যে পানী আহি আছে বাপৰে বাপ এই যে খান্দি আছে মাটি কেনেকৈ খান্দে চাওক একদম পূৰা খান্দি আছে অলপ পিছতে ইয়াতে ভৰি দিয়া সম্ভৱ নহ'ব একদম ভৰি তলপিনে গুচি যাব উঠাত অসুবিধা হৈ যাব একদম পৰিপূৰ্ণ এয়া চাওক চাওক কিমান স্পীডত আহে চাওক চাওক এই কিমান স্পীডত আহি আছে 2 মিনিটমান লাগিব এইটো বৰোতে তাৰপিছতে একদম পৰিপূৰ্ণ হৈ যাব তাৰপিছত আৰু গমেই নাপাব আপুনি যে ইয়াতে গাঁত আছিল একদম পানীৰে পৰিপূৰ্ণ হৈ যাব এই যে এইবিলাক গাঁত আছিল একদম পৰিপূৰ্ণ হৈ গৈছে চাওক চাইছে নাই এই মেইন নদীৰ পৰা যে যিটো পানীৰ সোঁত বৈ আহি আছে সেই সোঁতটোৱে হৈছে মেইন আচলতে বহুতখিনি বেঁকা হৈ আহি আছে তাৰমানে অলপ পশ্চিমফালে অলপ বেঁকা আছে সেইকাৰণে সম্পূৰ্ণ দেখা যোৱা নাই তথাপি আচাওক আপোনালোকে যিমানখিনি পাৰোঁ আমি দেখুৱাই আছোঁ এইখিনি তাৰমানে আমি ভাবিছিলোঁ যে এই যে আপোনালোকে চাই আছে যে দুটা মুখেদি পানী গৈ আছে মই ভাবিছিলোঁ যে এটা মুখ কিজানি খোলা আছে আমি একদম মেইন নদীলৈ যাম কিন্তু সম্ভৱ নহ'ল একদম পূৰা ধাৰ গৈ আছে একদম চাওক কিমান স্পীডত গৈ আছে আৰু এই যে চাইছে না পাৰবিলাক চাইছে পাৰত একদম ভৰি দিয়াটো সম্ভৱেই নহয় এই ইয়াতে দিলে ডাবি যাব একদম পূৰা যাব সম্ভৱেই নহয় এয়া চাওক আমি নদীৰ পাৰে পাৰে গৈ আছোঁ কিমান স্পীডত গৈ আছোঁ এই যে মাজত যে অলপ মাটি আছে বালিময় মাটি সেই চাওক কেনেকৈ ভাঙি আছে এইখিনি একদম সমান কৰি দিব একদম পৰিপূৰ্ণ কৰি দিব এইবিলাক এইবাৰ আমি এইফালে যাম অলপ বলক আমি এইফালে যাওঁ এই চাইছে কিছুমান মানুহে তাৰমানে গৰু ছাগলীবিলাক সেই পাৰত গাহ খোৱাৰ বাবে লৈ গৈছিল তেওঁলোকে এতিয়া আহি আছে এই টেনশ্যনত আছে এই যে মানুহবিলাক টেনশ্যনত আছে তেওঁলোকে কেনেকৈ পাৰ হ'ব তাৰমানে এই ভেড়াবিলাক কেনেকৈ পাৰ কৰাব তেওঁলোকে ভাবি আছে তেওঁলোকৰ ওচৰত নাও নাই এতিয়া ইয়াততো বহুত পানী অলপ আগতে চালেই এই কেঁচুৱাবিলাকে পাৰ হ'ব নোৱাৰিলে এই চাইছে কেনেকৈ ভাঙি আছে একদম চপৰা চপৰকৈ ভাঙি আছে একদম পূৰা চাওক চাওক এই মানুহবিলাক চাওক কিমান কষ্ট কৰি জীৱন যাপন কৰি আছে তেওঁলোকে এইমাত্ৰ ঘৰ বান্ধিছিল ঘৰবিলাক বেছিদিন হোৱা নাই 6 মাহমান হৈছিল তেওঁলোকে আহি ইয়াতে ঘৰ বান্ধিছিল ভাবিছিল যে এইবাৰ পানী নহ'ব পিছে তেওঁলোকৰ এতিয়া টেনশ্যনত আছে তেওঁলোকে এতিয়া ক'ত যাব তেওঁলোকৰ নিজ মাটিতেই তেওঁলোকে ঘৰ সাজিছিল কিন্তু ঘৰখিনি এতিয়া ৰখাটো সম্ভৱ নহয় যেন লাগি আছে এয়া আমি আহি আহি বহুত দূৰ আহিলোঁ একদম মোৰ সোঁফালে বাওঁফালে সকলো ছাইডেই বন্ধ চাওক এইবাৰ এই মেইন নদীৰ পৰা আহি আছে চাইছেতো মেইন নদী এই মেইন নদীৰ পৰা চাওক মোৰ বাওঁফালেও একদম পানী গৈ আছে এই সোঁফালেও গৈ আছে এতিয়া আমি পাৰ হোৱাটো সম্ভৱ নহয় এতিয়া নৌকা নহ'লে আৰু সম্ভৱ নহয় নাইবা আমি পানী পাৰ হোৱাৰ কাৰণে যিবিলাক বোৰ্ড আছে সেইবিলাক লাগিব নহ'লে সম্ভৱ নহয় আৰু পাৰ হোৱা এই আমি সেইফালে গৈ আছোঁ চাওঁ এইফালে আৰু ৰাস্তা আছে নেকি নাই নাই সম্ভৱ নহয় অ' এইফালৰ পৰা এই মেইন নদীৰ
মেইন নদী কি কৰিছে এইটো ফালৰ পৰা ভাঙি আহি আছে এইটো ফালৰ পৰা আহি আছে দুটা সাইডৰ পৰা পানী আহিছে এই কাৰণেতে ইমান স্পীড আছে বাপ্পাই ও বেছি দিন নালাগে এক দুই দিনমান লাগিব এক দুই দিনতে একদম পৰিপূৰ্ণ হৈ যাব এই বিশাল চৰ চাইছে যে এইখিনি একদম নদীময় হৈ যাব একদম বিশাল নদী হৈ যাব যদিও সৰু নদী বুলি কয় সকলোৱে বেকী নদীখন সৰু নদী কিন্তু সৰু নদী নহয় ইয়াৰ মাটিখিনি যিহেতু বালিময় মাটি গতিকে এই বালিময় মাটিবিলাক একদম ভাঙি একদম ই হৈ যায় তলত পৰি যায় মানে পানী একদম গোটেইখিনি গ্ৰাস কৰি লয় সেইকাৰণে এনেকুৱা অৱস্থা হৈছে চব এই মানুহবিলাকে চাব আহিছে চাওক এইবিলাক মানুহে পানী চাব আহিছে তেওঁলোকে ভবা নাছিল যে ইমান পানী হ'ব আজি একদম পূৰা পানী আহিছে সেই এইফালৰ পৰাও আহি আছে চাওক চাওক ইমান ধাৰ ভাপৰে বাপৰ পাৰ হৈ একদম ব্ৰহ্মপুত্ৰত যাব চাওক বেকী নদীখন চাওক যদিও মানুহে কয় সৰু নদী কিন্তু এইটো সৰু নদী নহয় যেতিয়া বাৰিষা আহে তেতিয়া একদম বিশাল ৰূপ লয় আৰু যেতিয়া বাৰিষা গুচি যায় তেতিয়া একদম সৰু থাকে এই যে চাইছে আপোনালোকে যিমানখিনি